নমস্কার, টেলেন্ট হাব ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আমাৰ মাজত এজন বিশেষ ব্যক্তি আজি অনুষ্ঠানত উপস্থিত আছে। তেখেত হৈছে মাজুলীত মুখাশিল্পৰ বিশেষভাৱে জনক বুলি আখ্যা দিব পাৰি যাক। তেখেত হ'ল সংগীত নাটক একাডেমী বঁটাপ্ৰাপ্ত ডক্টৰ হেমচন্দ্ৰ গোস্বামী ডাঙৰীয়া। তেখেতক আমি আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। নমস্কাৰ। আপোনাৰ জন্ম আৰু শৈশৱৰ বিষয়ে আমি অলপ জানিব বিচাৰিছো। মোৰ জন্মৰ তাৰিখটো হ'ল 1958 আৰু তেতিয়াই জন্ম গ্ৰহণ কৰিছিলোঁ এই চামগুৰি সত্ৰত। আৰু চামগুৰি সত্ৰৰ বিষয়ে ক'বলৈ যাওঁতে যথেষ্টখিনি কলা আৰু গীত নৃত্য বাদ্য এই গোটেইখিনিৰ মাজতেই আমি ইয়াতেই জন্মগ্ৰহণ কৰিছিলোঁ। আৰু মোৰ গুৰু অৰ্থাৎ এই বিদ্যাৰ গুৰু মোৰ নিজৰ পিতৃ, আৰু পিতৃগুৰু আৰু এই কলাৰো গুৰু এই সত্ৰৰ প্ৰয়াত সত্ৰাধিকাৰ ৰুদ্ৰকান্ত দেৱ গোস্বামী। এইটোৱে হ'ল মোৰ এই জেগাৰ জন্ম আৰু মোৰ শিক্ষা গ্ৰহণ কৰা মোৰ গুৰুজন মোৰ নিজৰ পিতৃ। হয়, আপুনি মুখাশিল্পৰ শিক্ষা আপোনাৰ পিতৃৰ পৰা পাইছিলে, কিন্তু আপোনাৰ আনুষ্ঠানিক শিক্ষা কেনেকৈ কৰা আৰম্ভ হৈছিলে সেই বিষয়ে? আনুষ্ঠানিক শিক্ষা মোৰ আছিল, মোৰ আনুষ্ঠানিক শিক্ষা মই ডিগ্ৰী কমপ্লিট কৰিব নোৱাৰিলোঁ। হয়, আৰু তাৰ মাধ্যমত মই শিল্পৰ লগতেই জড়িত হৈ সোমাই দিলোঁ। আৰু সোমাই দিয়াটোৱেই হ'ল মোৰ জীৱনৰ এটা মূল লক্ষ্য, যে শিল্পটোক কেনেকৈ আগবঢ়াই নিব পাৰি। আৰু এই শিল্পটোৰ গোটেই বাহক আৰু গোটেইখিনি এই সমাজ অসমীয়া সমাজখনলৈ দিয়া ব্যক্তিজনেই হ'ল, আৰু নাম ল'ব লাগিব সেইজন ব্যক্তি সদায়, সেইজনে হ'ল অসমৰ গুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱ। আপোনাৰ মুখাশিল্পৰ প্ৰতি কেনেকৈ আগ্ৰহ আহিলে সেই বিষয়ে জনাওক, আৰু আপুনি মুখাশিল্পৰ চামগুৰি সত্ৰত যি ঐতিহ্য, সেই ঐতিহ্যৰ বিষয়েও অলপ আমাক আভাস দিয়ক। আমি অকণমান আগলৈ যাব লাগিব কথাখিনি। কথাখিনি এনেকুৱা যে মুখাশিল্পটো ক'ৰ পৰা আহিল সেই কথাটো ক'ব লাগিব। আৰু সেইটো ক'বলৈ যাওঁতে আমি আজিৰ পৰা 5-6 বছৰ আগত অসমৰ যি ভক্তি আন্দোলন গঢ় লৈ উঠিছিলে বৈষ্ণৱ আন্দোলন, আৰু সেই বৈষ্ণৱ আন্দোলনৰ গুৰি ধৰাজনেই হ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। আৰু তেওঁৰ সেই ভক্তি ধৰ্মৰ মাজতেই কলা সংগীত নাটক এইখিনি তেখেতে বিশেষ গুৰুত্ব দিলে। সেই গুৰুত্ব দিয়া সময়ছোৱা হ'ল 1500 আৰু 1600 শতিকাৰ সেই মাজ সময়ছোৱা। আৰু সেইছোৱাতে তেখেতে প্ৰথম নাটক অৰ্থাৎ এখনেই নাটক প্ৰথম, সেইখন নাটকৰ নাম হ'ল চিহ্ন যাত্ৰা। আৰু চিহ্ন যাত্ৰা হ'ল ছবি এখন, তেখেতে ছবি এখন সাত বৈকুণ্ঠৰ ছবি আঁকিছিল, আৰু সেই ছবিতেই ভাওনা সৃষ্টি কৰিছিল, আৰু সেই ভাওনাতেই মুখাৰ ব্যৱহাৰৰ কথাখিনি দি থৈ গ'ল। প্ৰথম তেখেতে সেই মুখাখিনি নিৰ্মাণ কৰাইছিলে নিজ হাতেৰে। সেই মুখা হ'ল গৰুড়ৰ মুখা, ব্ৰহ্মাৰ মুখা, শিৱৰ মুখা ইত্যাদি, আৰু সেয়েই হ'ল আমাৰ সূচনা, আৰু সেয়েই হ'ল আমাৰ যাত্ৰা। আৰু তাৰ পাছত সত্ৰসমূহ প্ৰতিষ্ঠা হ'ল। এই সত্ৰখন চামগুৰি সত্ৰখন 1663 প্ৰতিষ্ঠা, আৰু প্ৰতিষ্ঠা কালৰ পৰা এই বিদ্যাটো আছে। আৰু প্ৰতিষ্ঠাপকজন হ'ল আমাৰ আতা, তেখেত হ'ল চামগুৰি সত্ৰৰ চক্ৰপাণী আতা। আৰু চক্ৰপাণী আতাক আহোম ৰজা চক্ৰধৰ সিংহই এজোপা চাম গছৰ কাষত সত্ৰখন পাতি দিছিলে, কাৰণে সেই গছজোপাৰ নামেৰে চামগুৰি সত্ৰ হ'ল। আৰু সেই প্ৰতিষ্ঠা 1663 প্ৰতিষ্ঠা কালৰ পৰা এতিয়ালৈকে সৈতে এই মুখা সজা বিদ্যা অব্যাহত আছে এটা পৰম্পৰা হিচাপে। ঠিক সেই অব্যাহত থকা পৰম্পৰাটো লাহে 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 আহি আমি শিকিলোঁ আমি দেউতাৰ পৰা, দেউতা আমাৰ পিতৃ, পিতৃয়ে নিজৰ পিতৃ, আৰু ককাই ককাৰ পৰা। এনেকৈ কৰোঁতে পিতৃবোধ বিদ্যা পুত্ৰই গ্ৰহণ কৰি সেই পৰম্পৰাটো এতিয়ালৈকে সৈতে ধৰি ৰাখিছে। আমি এতিয়া এই বিষয়ে জানিলো, এতিয়া মুখা এটা কেনেকৈ প্ৰস্তুত কৰা হয় এই বিষয়ে আমাৰ দৰ্শকসকলক যদি আপুনি। মই কথাখিনি কৈছো যে মুখা নিৰ্মাণৰ গোটেই আহিলা যিখিনি আমাৰ মানে উপাদান, সেই উপাদানখিনি হ'ল থলতে পোৱা বেত, বাঁহ, কুমাৰ মাটি, কুহিলা, কাগজ, গোবৰ, মৰাপাত, কাপোৰ, এইকেইটাই হ'ল মূল। আৰু ৰংখিনি আছেই, আৰু ৰং বুলি কওঁতে আমাৰ অতীতৰ পৰা এটা ৰঙৰ প্ৰভাৱ আছে অসমত, সেই ৰংটোৱেই হ'ল হেঙ্গুল আৰু হাইতাল, এইবিধ খনিজ পদাৰ্থ তাক প্ৰস্তুত কৰি লোৱা হয়। আৰু গছৰ আঠা, গছৰ পৰাও আমাৰ ৰং সংগ্ৰহ কৰি লোৱা হয়। এই গোটেইখিনি আহিলাৰ ওপৰত প্ৰথম কিন্তু বাঁহ, বাঁহেৰে এটা মুখত পিন্ধিব পৰা সুন্দৰ সজা তৈয়াৰ কৰা হয়, আৰু সেই সজাটোৰ ওপৰতে
কাপোৰ সুন্দৰকে লগত কুমাৰ মাটি আমাৰ মাজুলীতে নদীৰ কাষত এটা ভাল উদ্যোগ আছে, সেইটোৱে হল মৃৎশিল্প আৰু সেই মাটিটো হল নাম কুমাৰ মাটি। গতিকে সেই কুমাৰ মাটিটো কাপোৰৰ লগত মিহলাই ঢাকি দি তাৰ ওপৰত চৰিত্ৰৰ ৰূপ দিয়া হয়। সেই ৰূপবিলাক হল গোবৰ, তাৰ লগত অলপ কুমাৰ মাটি ব্যৱহাৰ কৰি সুন্দৰকে এটা চৰিত্ৰৰ ৰূপ দিয়া হয়। আৰু ৰূপবিলাক বুলি কওঁতে ৰূপটোতো আমি মনৰ পৰা দিব নোৱাৰো, পৰম্পৰা এটা আছে আৰু শাস্ত্ৰ, যিহেতু ভাওনাত যিবিলাক চৰিত্ৰ নিজৰ মুখে প্ৰকাশ কৰিব নোৱাৰে সেই চৰিত্ৰবিলাক মুখা দি প্ৰকাশ কৰা হয়। আৰু সেই প্ৰকাশ কৰা মুখাবিলাক হল ৰামায়ণ, মহাভাৰত, কৃষ্ণলীলা কাহিনী আধাৰত যিবিলাক আমাৰ মাইথলজি নাটক হ'ব সেই নাটকবিলাকতেই মুখা ব্যৱহাৰ হয়। আৰু আহিলাখিনি হল এই আমাৰ থলুৱা আহিলা, যিখিনি আহিলাৰ ওপৰত আমি এতিয়া বৰ্তমান মুখা শিল্প পৰম্পৰা হিচাপে চলি আছে। এই মুখা শিল্পই চামগুৰি সত্ৰত বিশেষভাৱে উজ্জ্বল কৰি ৰাখিছে। এই চামগুৰি সত্ৰৰ মুখা শিল্প নৱপ্ৰজন্মৰ মাজত প্ৰচাৰ কৰিবলৈ আপুনি কিবা বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে? নাই নাই, বহুত কৰা হৈছে এইটো, আৰু আমি এইটো নিজে কোৱা নহয়, সকলোৱে জানে যে শিল্পটো মোৰ উদ্দেশ্য হৈ আছিলে এটাই, যে শিল্পটো কেনেকৈ আগবঢ়াই নিব পাৰি। আৰু সেই আগবঢ়াই নিবলৈ হ'লে ইয়াক শিকিব লাগিব, ইয়াক জানিব লাগিব, আৰু তাৰ কাৰণে উঠি অহা প্ৰজন্মৰ ওপৰত আমি বিশেষ লক্ষ্য ৰাখিলোঁ। আৰু তেনেকুৱা বহুজন ছাত্ৰ এতিয়া মুখা শিকি ইয়াতে তেওঁলোকে নিজে এটা স্বাৱলম্বী পথ অৰ্থ দিশত, বাণিজ্যিক দিশত বিচাৰি পাইছে, গতিকে যথেষ্ট এতিয়া আগবাঢ়িছে আৰু সবেই ইয়াক সমৰ্থন কৰিছে, শিকিবলৈ ইচ্ছা কৰিছে আৰু দিনক দিনে শিকাৰ সংখ্যা আগতকে বহুত বাঢ়ি গৈছে। আমাৰ ভাৰতৰ বাহিৰত বা বিদেশত এই মুখা শিল্পৰ চাহিদা বৃদ্ধি কৰিবৰ কাৰণে আপুনি কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি? বহুত তেনেকুৱা কাৰণে হয়তো প্ৰথমবাৰ কাৰণে মুখাৰ এখন প্ৰদৰ্শনী আমাৰ হাতেদি হৈ গ'ল, আৰু সেইখনে হৈ গ'ল 2016 চনৰ 21 জানুৱাৰীত সেই প্ৰদৰ্শনীখন আৰম্ভ হৈছে। আৰম্ভ হৈছে লণ্ডনৰ ব্ৰিটিছ মিউজিয়াম, য'ত অসমৰ বৃন্দাবনী বস্ত্ৰখন সুন্দৰকৈ সুৰক্ষা দি ৰাখিছে। আৰু সেই হাপুৰীয়া বৃন্দাবনী বস্ত্ৰৰ কাষতে আমাৰ মুখাৰ এক্সিবিশ্যন হ'ল, প্ৰদৰ্শনী। আৰু সেই প্ৰদৰ্শনী বিভিন্ন দেশৰ মানুহে চাইছে আৰু চাই মাজুলীলে, মাজুলী এখন পৰ্যটক ভূমি, সেইটো সকলোৱে জানে, কাৰণ ইয়াত পৰ্যটকৰ যথেষ্ট ভিৰ কৰে। আৰু সেই পৰ্যটকসকলে গম পাইছে যে এটা মুখত পিন্ধি অভিনয় কৰা মুখাৰ জন্ম জেগাকণ অন্তত তেওঁলোকে গম পাইছে সেই প্ৰদৰ্শনীখনৰ যোগেদি, আৰু গম পাই তেওঁলোক আহিছে আৰু ইয়াত মুখা চাইছে। এক হ'ল প্ৰচাৰ মাধ্যম সেইটো, আৰু দ্বিতীয় কথা হ'ল পৰ্যটকসকলে ইয়াৰ পৰা আহি মুখা তেওঁলোকে ইয়াৰ পৰা লৈ যায় কিনে, আৰু লৈ যোৱাৰ পাছত সেই মুখাখিনি যোগেদিও এটা প্ৰচাৰ মাধ্যমটো এটা সুন্দৰ হৈছে। অনাদায়ে যিসকল ল'ৰা ছোৱালীয়ে আমাৰ ইয়াত শিকিলে সেই শিকি থকা ল'ৰা ছোৱালীবিলাকেও তেওঁলোকৰ পৰা এটা মজুৰি এটা পায়, পইচা এটা পায়, আৰু সেইটোৱে পেট ভাতৰ কাৰণে তেওঁলোকে উপযোগী। গতিকে প্ৰচাৰ যথেষ্ট হৈছে আৰু সেইটো কথা নকলেও হ'ব। আৰু দ্বিতীয় কথা প্ৰচাৰৰ মাধ্যমত আৰু এটা উল্লেখযোগ্য যে 2018 চনৰ যিটো গণৰাজ্য দিৱস দিল্লীত প্ৰতি বছৰে হয়, আৰু তাতো সেই বছৰ সেইদিনাখনি অসমৰ মানে টেবলটো যিটো মানে পুথিপদ আছিল সেই পুথিপদটো সম্পূৰ্ণ মুখাৰে তৈয়াৰ কৰা হৈছিলে, আৰু তাৰ ওপৰত মুখাৰে অভিনয় কৰি আমি স্থান আনিবলৈ, পুৰস্কাৰ আনিবলৈ সক্ষম হৈছিলোঁ। সিও এটা আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত মুখাই এটা সুন্দৰ স্থান পালে। আপোনাৰ এতিয়া নৱপ্ৰজন্মৰ উদ্দেশ্যে মই নৱপ্ৰজন্মৰ উদ্দেশ্যে এটা কথা সদায় কৈ আছো আৰু সেইটো মই সদায় কম যে আমি এই বিদ্যা দিবলৈ আছো আৰু এই বিদ্যা কিন্তু ল'বৰ কাৰণে আগবাঢ়ি আহিব লাগে, আৰু আমি ভাবিম যে আগবাঢ়ি অহা দিশত নিজেও অৰ্থ দিশত স্বাৱলম্বী বিচাৰি পাব, আৰু অনাদায়ে এই যিটো গুৰুজনাই দি থৈ গ'ল মুখা শিল্প ই সুন্দৰকে প্ৰতিষ্ঠা হ'ব, আৰু ই সুদূৰ ভৱিষ্যতলৈকে হতে যাতে অসমত এটা মুখা শিল্প বা মাজুলীত ইয়াৰ এটা সুন্দৰ প্ৰভাৱ আছে এই কথাখিনি অন্তত ৰৈ যাব, আৰু যাৰ কাৰণে আমি অহৰহ চেষ্টা কৰিছোঁ আৰু ঠিক সেইধৰণে এতিয়া আহিছে ল'ৰা শিকি আছে, গতিকে সেইটোৱেই হ'ল মোৰ মুখা শিল্প শিকি থকা বা এতিয়ালৈকে মই কৰা কামখিনিৰ ওপৰত মোৰ মনৰ কথাখিনি হ'ল যে এই বস্তুটো উঠি অহা প্ৰজন্মই ল'ব লাগে। আপোনাক অশেষ ধন্যবাদ আপোনাৰ বহুমূলীয়া সময় আমাক দিয়াৰ বাবে, আৰু আশা কৰিছোঁ আমাৰ দৰ্শকসকলো ইয়াৰ দ্বাৰা উপকৃত হৈছে, আৰু আপোনালোকেও যদি মুখা শিল্পৰ প্ৰতি বিশেষভাৱে আগ্ৰহী আৰু এই বিষয়ে শিকিব বিচাৰে তেন্তে চামগুৰি সত্ৰত ডক্টৰ হেমচন্দ্ৰ গোস্বামীৰ দৰে প্ৰখ্যাত ব্যক্তিসকল আছে, তেখেতৰ সৈতে যোগাযোগ কৰি আপোনালোকে আগবাঢ়িব পাৰে। ভিডিঅ'টো শেষৰ বাবে চোৱাৰ কাৰণে অশেষ ধন্যবাদ, নমস্কাৰ।